হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেৰী। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। যদিহে আপুনি অসম পুলিচৰ এ বি বা ইউ বিৰ বাবে যদি আপুনি এপ্লাই কৰি থোৱা আছে, তেনেহ'লে আপোনালোকৰ বাবে এটা বেয়া খবৰ আহিছে যে অসম পুলিচৰ এ বি আৰু ইউ বিৰ বহুতো কেণ্ডিডেটৰ নাম কাটা গৈছে, মানে এখন ৰিজেক্ট লিষ্ট আহিছে, যিখন লিষ্টত প্ৰায় 3405 কেণ্ডিডেটৰ নাম আহিছে সেই ৰিজেক্ট লিষ্টখনত। তো সেই লিষ্টখনৰ বিষয়ে মই সকলো কথা আপোনালোকক বুজাই ক'বলৈ চেষ্টা কৰিম। যদি আপুনি লিষ্টখনত নাম আহে তেনেহ'লে আপুনি কি কৰিব লাগিব, যদিহে আপুনি সেই লিষ্টখনত নাম নাহে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব, মই সকলোখিনি কথা বুজাই ক'বলৈ চেষ্টা কৰিম। যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু মই সদায় এনেধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে আপলোড কৰিম। তাৰ যদি নটিফিকেশ্যন পাব বিচাৰে বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যেতিয়াই ভিডিঅ' আপলোড কৰিম তাৰ নটিফিকেশ্যন পাই যাব। আৰু বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰিছে যে দাদা, আপুনি অসম পুলিচৰ বিষয়ে আপুনি ভিডিঅ' বেছিকৈ নবনায় কিয়, কাৰণ চাওক অসম পুলিচৰ যিহেতু এডমিট কাৰ্ড বৰ্তমান ৰিলিজ কৰা নাই, যিহেতু ফিজিকেলৰ বাবে হওক বা ৰিটেনৰ বাবে হওক, এছ আইৰ বাবে হওক বা এ বি ইউ বিৰ বাবে হওক, তাৰ এডমিট কাৰ্ড বৰ্তমান ৰিলিজ কৰা নাই। সেইবাবে মই অসম পুলিচৰ যিবোৰ ভিডিঅ' সেইবোৰো মই ৰিলিজ কৰা নাই বা এৰা নাই। মই আপোনালোকৰ অসম পুলিচৰ বিষয়ে এ টু জেড আপোনালোকে ভাবিব নোৱাৰিব মই, কাৰণ আপোনালোকৰ মনত যিবোৰ কুৱেশ্যন না, মোৰো মনত সেইবোৰে প্ৰশ্ন আহে, কাৰণ কিয় আপোনালোকৰ দৰে মোৰ এজন কেণ্ডিডেটৰ দৰে, সেইকাৰণে আপোনালোকৰ মনত যিবোৰ কুৱেশ্যন আহে ন, তেওঁ সেইবোৰ কুৱেশ্যন মোৰ মনতো আহে। সেইবোৰ কুৱেশ্যনকে মই আপোনালোকক ভিডিঅ' বনাই আপোনালোকক সকলো বুজাবলৈ চেষ্টা কৰিম। আপোনালোকে মোক ফ'ল' কৰি ৰাখিব, সদায় মোৰ ভিডিঅ' আপোনালোকে পাই যাব, ছাবস্ক্ৰাইব কৰি ৰাখিব খালি। তো বন্ধুসকল, অসম পুলিচৰ ফালৰ পৰা এ বি ইউ বি যিখন নটিচ আহিছে, হয়তো আপোনালোকে এটা কথা গম পাই যে মই তাৰ বাবে এটা ভিডিঅ' বনাই থোৱা আছে অলৰেডি। চ' আকৌ মই সেইটো ভিডিঅ' পুনৰ কিয় বনালোঁ, বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰিছে যে দাদা, আপুনি অসম পুলিচৰ এ বি ইউ বি যে ৰিজেক্ট লিষ্ট আহিছে তাৰ ভিডিঅ' বনাইছে, কিন্তু ৰিজেক্ট লিষ্টখন আপুনি কিয় দিয়া নাই। তো বহুতো কেণ্ডিডেটে মোক কমেণ্ট কৰিছে, তো আপোনালোকক ভালকৈ মই ৰিজেক্ট লিষ্টখন দেখাই দিম, তাৰ উপৰিও মই কেনেধৰণে ক'ত চাব লাগে আপুনি ৰিজেক্ট লিষ্টখন মই সকলোখিনি কথা বুজাই দিম, ঠিক আছে। তো এইখন যিখন ৰিজেক্ট লিষ্ট আহিছে অসম পুলিচৰ ৰিজেক্ট লিষ্ট, মানে এইখন লিষ্টত সেইবোৰ কেণ্ডিডেটৰ নাম আহিছে যিবোৰ কেণ্ডিডেটে নিজৰ যিটো এড্ৰেছ হয় সেই এড্ৰেছটো ভুল কৰি এপ্লাই কৰিছে, হয়তো তেওঁ নিজৰ ভুলৰ বাবে হয়তো কৰিছে, নহয়তো অনলাইনৰ দোকানীয়ে ভুল কৰিছে, সেই ভুলৰ বাবে নিজৰ এড্ৰেছটো ভুল কৰি তেওঁলোকে এপ্লাই কৰিছে, আৰু বহুতো কেণ্ডিডেটে নিজৰ কাষ্টটো বেলেগ কৰি এপ্লাই কৰিছে, কাৰণ তেওঁলোকে চাৰ্টিফিকেটবোৰ ছাবমিট কৰিবলগীয়া হোৱা নাছিলে, চ' সেইবাবে সেনেধৰণে এপ্লাই কৰি দিছিলে। চ' তেওঁলোকে যেতিয়া এডমিট কাৰ্ড ৰিলিজ কৰিব বিচাৰে, তেওঁলোকে সকলোবোৰ প্ৰচেছিং বা সকলো এপ্লাই চব ঠিক থাকিব লাগিব, তেতিয়াহে সকলো কেণ্ডিডেটে এপ্লাই বা এডমিট কাৰ্ড পাব, ঠিক আছে। চ' তেওঁলোকে কি কৰিছে, যিবোৰ কেণ্ডিডেটৰ মিষ্টেক হৈছে, তেওঁলোকে যি এড্ৰেছ ভুল কৰিছে, তেওঁলোকক এটা শুধৰণি কৰা এটা সুবিধা দিয়া হৈছে। চ' মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে যিখন ৰিজেক্ট লিষ্ট আহিছে সেই লিষ্টখনত যদিহে আপুনি, মই দেখাই দিম এতিয়া কেনেধৰণে চাব লাগে ৰিজেক্ট লিষ্টখনত আপোনাৰ নাম। তাত বহুতো কেণ্ডিডেটৰ নাম আছে, প্ৰায় 3405 কেণ্ডিডেটৰ নাম আছে। সেই লিষ্টখন আপোনালোকে ভালদৰে এবাৰ চাব, যদিহে সেই লিষ্টখনত আপোনাৰ নাম নাইকিয়া তেনেহ'লে আপুনি টেনশ্যন ল'ব নালাগে, একো কমেণ্ট কৰিব দৰকাৰ নাই, কাকো সুধিব দৰকাৰ নাই। যদি সেই লিষ্টখনত আপোনাৰ নাম নাই অহা তেনেহ'লে আপোনাৰ কোনো প্ৰব্লেম হোৱা নাই, আপুনি কাকো সুধিব দৰকাৰ নাই, একো কৰিব দৰকাৰ নাই। যদিহে সেই লিষ্টখনত আপোনাৰ নাম আহিছে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব, তাত আপোনালোকে কি কৰিব লাগিব, মই আপোনালোকৰ কম্পিউটাৰ স্ক্ৰীণত গৈ আপোনালোকক দেখাই ক'বলৈ চেষ্টা কৰিম। চ' কম্পিউটাৰ স্ক্ৰীণলৈ মই যিহেতু আপোনালোকৰ লিষ্টৰ কথা কৈছোঁ, যি ৰিজেক্ট লিষ্টৰ কথা মই অলৰেডি ভিডিঅ' বনাইছিলোঁ, এইটো হৈছে সেইটো ভিডিঅ', এইটো ভিডিঅ' মই দুদিন আগতে এৰিছোঁ, যিটোত 18,000 মানুহে চাইছে। মই আপোনালোকক দেখাই দিম যে সেই লিষ্টখন কেনেধৰণে ডাউনলোড কৰে এইটো ভিডিঅ'ৰ মাধ্যমতে। আপোনালোকৰ ডিছক্ৰিপশ্যন যিটো হয়, বহুতো কেণ্ডিডেটে নাজানে যে ডিছক্ৰিপশ্যন ক'ত চাব লাগে, যে কেনেধৰণে লিষ্টবোৰ ডাউনলোড কৰে বা ডিছক্ৰিপশ্যনৰ কেনেধৰণে লিংকবোৰ দিয়ে, এইটো আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব। চাই লওক, এইটোত ক্লিক কৰাৰ পিছতে এইটোত যেতিয়া আপোনালোকে ক্লিক কৰিব, এনেধৰণে এখন ইণ্টাৰফেচ আহিব, তাৰপিছত অলপ তললৈ যাব, ইয়াত আপোনালোকক আমি লিংকবোৰ দিওঁ। ইয়াত চাওক আপোনালোকে এ বি ইউ বি যিখন ৰিজেক্ট লিষ্ট, ইয়াৰ এইটোত ক্লিক কৰিলে আপোনালোকৰ ৰিজেক্ট লিষ্টখন ডাউনলোড হ'ব, তাৰপিছত যি নটিচখন হ'ব এই নটিচখন ইয়াত ডাউনলোড হ'ব। যদিহে আপোনাৰ নাম ভুল হৈছে, সেই ৰিজেক্ট লিষ্টত নাম আছে, তেনেহ'লে আপোনালোকে এইটো লিংকত ক্লিক কৰিব লাগিব। চাওক, এইটো লিংকত ক্লিক কৰিব লাগে, আপডেট লিংক বুলি লিখা আছে। চ' মই আপোনালোকৰ ৰিজেক্ট লিষ্টখন দেখাই দিছোঁ কেনেধৰণে হয়। ইয়াত ক্লিক কৰিব লাগিব, প্ৰথমতে ইয়াত আপোনালোকে ক্লিক কৰিলে ৰিজেক্ট লিষ্টখন আপোনালোকৰ আহি যাব। ইয়াত আপোনালোকে এনেধৰণে আহিব, ক্ৰমত মই ক্লিক কৰিছোঁ, ক্লিক কৰাৰ পিছতে আপোনালোকৰ ইয়াত ৰিজেক্ট লিষ্টখন আহি যাব। চাওক, এইখন চাওক, এইখন হৈছে ৰিজেক্ট লিষ্ট। আপোনালোকে যিটো এপ্লিকেশ্যন আই ডি,
ইয়াত আপোনালোকে চাব পাৰিব। ইয়াত যেটো আপোনাৰ এপ্লিকেশ্যন আইডি এপ্লাই কৰোঁতে আপোনালোকে লিখা আছে সেগে এপ্লিকেশ্যন আইডিটো আপোনালোকে ইয়াত লিখা থাকিব। তাৰ পিছতে আপোনালোকৰ যেটো নাম ফার্স্ট নাম লাস্ট নাম থাকে যে ফার্স্ট নাম ইয়াত থাকিব, আপোনাৰ উপাধিটো ইয়াত লিখা থাকিব, মিডল নাম ইয়াত থাকিব, এইডোখৰ থাকিব মিডল নাম, তাৰ পিছত ইয়াত লাস্ট নেম থাকিব, ঠিক আছে। তাৰপিছত যদি আপোনাৰ নামটো ইয়াত পোৱা যায় তেনেহ'লে আপোনালোকে ইয়াত ফাদাৰ নামটো মিলাই চাব, কাৰণ এজন মানুহৰ নাম বহুতৰ থাকিব পাৰে, আপোনালোকৰ ফাদাৰ নেমটো ইয়াত মিলাই চাব। তাৰপিছত ইয়াত কাষ্টটো লিখা আছে যে জেনেৰেল কাষ্টৰ ইয়াত লিখা আছে, ঠিক আছে। তো ইয়াত আপোনালোকৰ বহুতকেইখন আছে, প্ৰায় 62খন পেপাৰ আছে, 62খন পেজ আছে। চ' ইয়াত আপোনালোকৰ নাম বিচৰাত যদি আপোনালোকৰ অসুবিধা হয় তেনেহ'লে আপোনালোকে কি কৰিব, এইটো দেখিছে ইয়াত আপোনালোকৰ যিটো এইখন আটচিকাছৰ দৰে এখন আছে, এইখন হৈছে ছাৰ্চ ইঞ্জিন, আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ নামটো ইয়াত টাইপ কৰি দিব, যিহে আপোনাৰ নাম নহওক কিয়, আপোনাৰ যিয়ে নাম নহওক কিয়, ইয়াত অট'মেটিকলি আপোনাৰ ইয়াত আহি যাব। ইয়াত দেখিব পাইছে ৰেকিব লিখাৰ লগত লগত ৰেকিবুদ্দিন লিখা আহিছে, কিন্তু এইখন মোৰ নহয়, ঠিক আছে। মই আপোনালোকক জাষ্ট দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এনেধৰণে আপোনালোকৰ য়েল্ল' কালাৰত আপোনাৰ যদি নামটো আছে তেনেহ'লে আহি যাব, যদি নাই নাহে তেনেহ'লে, ঠিক আছে। যদিহে ইয়াত আপোনালোকৰ নামটো আহে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব, মই দেখাই দিছোঁ। যদিহে আপোনালোকৰ সেই লিষ্টখনৰ ভিতৰত আপোনাৰ নাম আছে তেনেহ'লে ইয়াত যিটো আপডেট লিংক বুলি দিয়া আছে সেই লিংকটোত ক্লিক কৰিব আপোনালোকে। লিংকটোত ক্লিক কৰাৰ পিছতে আপোনালোকে কি আহিব, এনেকৈ ক্ৰমত যাব বা যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে যাব। যোৱা পিছত এনেধৰণে আপোনালোকে আহি যাব। ইয়াত আপোনালোকে লগ ইন কৰিবলৈ হ'লে আপোনাৰ যিটো এপ্লাই কৰোঁতে যিটো মোবাইল নাম্বাৰ দিয়া আছিলে সেই মোবাইল নাম্বাৰটো আপুনি ইয়াত দি পেলাই লগ ইন কৰিব পাৰিব, নতুবা আপোনাৰ যিটো ইমেইল আইডি দিয়া আছিলে এপ্লাই কৰোঁতে সেইটো দিব পাৰিব, নহ'লে আপুনি এপ্লিকেশ্যন যিটো আইডি সেই আইডিটো ইয়াত লগ ইন কৰিলে আপোনাৰ আপডেট কৰা অপশ্যন দেখাই দিব, তাতে আপোনাৰ এড্ৰেছটো ভৰাই দিব। কাৰণ মোৰ এনেকুৱা কোনো ভুল হোৱা নাই বা কোনো এনেকৈ লৰা পোৱা নাই যিটোৰ মই শুদ্ধৰ কৰিব পাৰোঁ, চ' মই আপোনালোকক লাইভ দেখাই দিব নোৱাৰিম। চ' আশা কৰোঁ যদি আপোনালোকৰ কিবা প্ৰব্লেম থাকে, কিবা আপোনাৰ সুধিবলগীয়া থাকে, ইয়াত আপোনালোকে হেল্পলাইন নম্বৰ দিয়া আছে, আপোনালোকে চাব পাৰে। তিনিটাকৈ হেল্পলাইন নম্বৰ দিয়া আছে আৰু এই হেল্পলাইন নম্বৰ পুৱা 9 বজাৰ পৰা সন্ধিয়া 6 বজালৈ এক্টিভেট থাকে। আপুনি ৰাতিপুৱা 9 বজাৰ পৰা 6 বজাৰ ভিতৰত আপুনি কল কৰি কিবা যদি ভুল থাকে শুদ্ধৰ কৰি ল'ব পাৰিব, ঠিক আছে। চ' আশা কৰোঁ মোৰ ভিডিঅ'টোৰ মাধ্যমৰ পৰা আপোনালোকৰ যথেষ্টখিনি সহায় হৈছে। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু থেংক ইউ।